ঢিঙৰ নাংগিয়াৰৰ পৰা যোৱা নিশা ঢিং আৰক্ষীয়ে এক অভিযান চলাই আটক কৰে তিনিটাকৈ জোৱাৰী। ধৃত জোৱাৰীকেইটা হ'ল ছাইদুল ইছলাম, ইমদাদুল আলী আৰু ৰহমত আলী। জোৱাৰীকেইটাৰ পৰা আৰক্ষীয়ে এখন প্লাষ্টিক চিট, তেৰটাকৈ খেলা কাৰ্ড আৰু নগদ 2,850 টকা জব্দ কৰিবলৈ সক্ষম হয়। যোৱা নিশা গোপন সূত্ৰৰ পৰা পোৱা সংবাদ অনুসৰি ঢিং থানাৰ এটি আৰক্ষী দলে, আমি ঢিং থানাৰ অন্তৰ্গত লাংগিয়া গাঁৱত জোৱাৰ বিৰুদ্ধে এটি অভিযান চলাওঁ আৰু এই অভিযানত আমি ক্ৰমে তিনিজন মানুহ, ছাইদুল ইছলাম, ইমদাদুল আলী আৰু ৰহমত আলী, এই তিনিজনক আমি জোৱা খেলি থকাৰ অৱস্থাত আটক কৰোঁ আৰু তেওঁলোকৰ পৰা আমি জোৱাৰ ব্যৱহৃত কিছুমান সামগ্ৰী লগতে নগদ টকা উদ্ধাৰ কৰিবলৈ সক্ষম হওঁ। ঢিঙৰ পৰা জয়দেৱ দাসৰ ৰিপৰ্ট, মাই নিউজ এণ্ড যোৱা নিশা গোপন সূত্ৰৰ পৰা পোৱা সংবাদ অনুসৰি ঢিং থানাৰ এটি আৰক্ষী দলে, আমি ঢিং থানাৰ অন্তৰ্গত লাংগিয়া গাঁৱত জোৱাৰ বিৰুদ্ধে এটি অভিযান চলাওঁ আৰু এই অভিযানত আমি ক্ৰমে তিনিজন মানুহ, ছাইদুল ইছলাম, ইমদাদুল আলী আৰু ৰহমত আলী, এই তিনিজনক আমি জোৱা খেলি থকাৰ অৱস্থাত আটক কৰোঁ আৰু তেওঁলোকৰ পৰা আমি জোৱাৰ ব্যৱহৃত কিছুমান সামগ্ৰী লগতে নগদ টকা উদ্ধাৰ কৰিবলৈ সক্ষম হওঁ।